নমস্কাৰ বন্ধুসকল, মোৰ ইউটিউব চেনেল ইয়ংষ্টাৰ পল্ট্ৰিলৈ আপোনালোকে স্বাগতম। আজি মই আহিছোঁ গোলাঘাট বেতিয়নী অকাগাঁও। আজি অকাগাঁৱলৈ আহিছিলোঁ, আপোনাৰ নিয়ন্দাৰ পল্ট্ৰি ফাৰ্মলৈ আহিছিলোঁ। নিয়ন্দাৰ পল্ট্ৰি ফাৰ্মৰ মানে অলপমান কাম এটা ওলাইছিলে, কামটো কৰিবৰ কাৰণে আহিছিলোঁ। এন কিটৰ বল্ব ভেল্ভ এটা ভাগি গৈছিলে, সেইটো ৰিপেয়াৰিং কৰিবৰ কাৰণে আহিছিলোঁ। আৰু এইবিলাক নিপল লিংকাৰ মই দাদাক ছাপ্লাই দিছিলোঁ, ছাপ্লাই দি মই এইবিলাক ছেটিং কৰি দিয়া। আজি মানে সেই এন কিটৰ প্ৰব্লেম এটা ওলালে, এইটো চাই দিবৰ কাৰণে আহিলোঁ আৰু চাই দিলোঁ, বস্তুটো ভাল হ'ল এতিয়া। আৰু এতিয়া আমি এতিয়া ঘৰত যামগৈ। আৰু আপোনালোককো আজি ভিডিঅ'টোত দেখাইছোঁ, দাদা ভাগৰ ইখন ফাৰ্মত ফগিং কৰিছে, ফগিংটো কেনেকৈ কৰে সেইটো আপোনালোকক দেখাইছোঁ। ভিডিঅ'টো শেষলৈকে চাওক। আৰু এই এখন এখন ফাৰ্মৰ দীঘল আছে 300 ফুট, এইখনো 300 ফুট আছে, আৰু সিফালে এখন ছাইডত আছে, সেইখনো 300 ফুট দীঘল আছে। আৰু আপোনাৰ মঙলবাৰে পোৱালি আহিব, পোৱালি আহিবৰ কাৰণে এইখন ফাৰ্মত আপোনাৰ ফগিং কৰাইছে। আৰু ফগিং কৰালে যোনবিলাক বেক্টেৰিয়া ভাইৰেল থাকে এইবিলাক মৰি ক্লিন হৈ যায়, সেইটো কাৰণে ফগিংটো কৰাব লাগে। আৰু ছগুণা কোম্পানীত কৰি আছে দাদাই, ছগুণা কোম্পানীত আপোনাৰ গৰম ছিজনত ক'ব গ'লে প্ৰফিটটো অলপ ভালে আহে, কষ্টিংটো ভালকৈ দিব পাৰিলে। দাদাই ছগুণা কোম্পানীৰ লগত কৰি আছে, আগত আপোনাৰ বাছত কৰিছিলে, বাছৰ পৰা এতিয়া গৰম ছিজনটো এতিয়া ছগুণাত কৰি আছে। আৰু আপোনালোকে দেখা পাইছে অলপ ভিডিঅ' কোৱালিটি অলপ আন্ধাৰ আহিছে, আন্ধাৰটো কাৰণে আহিছে মানে এতিয়া আপোনাৰ পোহৰটো ইয়াত অহা নাই, সেইটো কাৰণে অলপ আন্ধাৰ আহিছে। কেমেৰাটো বেক কৰি পেলাই আপোনালোকক মই দেখাই আছোঁ, আৰু যথেষ্ট ৰ'দ দিছে আজি গৰমো। কেমেৰাটো বেক কৰি লৈ পেলাই আপোনালোকক দেখাইছে, এয়া দেখা পাইছে আপোনালোকে, এয়া নিপল লিংকাৰ ছিষ্টেমত চলাই দুখন ফাৰ্ম, এখন ফাৰ্ম সেইখন আপোনালোকে দেখা পাইছে ইফালে ছাইডত। আৰু নিপল লিংকাৰ ছিষ্টেমটো কৰি ল'লে বহুত ইজি হৈ যায়। আপোনাৰ এতিয়া 12,000 পল্ট্ৰি ছেট চলাই আছে, এইখনত 6,000 সোমায়, এইখনত 6,000 সোমায় 6। আৰু গৰমকালি এতিয়া বেছি নলয়, গৰমকালি আপোনাৰ 10,006 ল'ব, আৰু ঠাণ্ডাকালি হ'লে 12,000 লয়। আৰু ইয়াত ফেনৰ ব্যৱস্থা কৰি থৈছে, আপোনালোকক দেখাই দিছোঁ। ষ্টেণ্ড ফেনটো ইউজ কৰা নাই, দাদাই চিলিঙি ফেনটোৱে ইউজ কৰিছে, দেখা পাইছে এইবিলাক চিলিঙি ফেন লগাই থৈছে। আৰু দাদা এতিয়া মোবাইলত ফোন কৰি আছে, ফাৰ্মখনৰ অনাৰ দাদাই হয় নিয়ন গগৈ, বহুত পুৰণা চিনাকি মোৰ, প্ৰায় 2017 চনৰ পৰাই মোৰ লগত চিনাকি দাদা। আপোনালোকে দেখা পাইছে ৰ'দো বহুত বেছি দিছে, আপোনালোকে দেখা পাইছে কিমান ৰ'দ দিছে। এইখন ফাৰ্মতে বুডিং বনাবৰ কাৰণে এইবিলাক হেঁচা জালিবিলাক ধুই ৰাখিছে, এইবিলাক জালিবিলাক দি লৈ পেলাই আপোনাৰ বুডিং বনায়। এই জালিটো দিলে গৰমকালি ভাল, ভেণ্টিলেশ্যনটো ভাল হয়, এমনিয়া গেছটো ব্লক নহয় আৰু হিট ষ্টক নহয়, সেইটো কাৰণে ইউজ কৰে হেঁচা জালিটো। আৰু দেখা পাইছে কেনেকুৱা ছিষ্টেমত বনাই থোৱা আছে, দুইখন ফাৰ্ম, দুইফালে দুইখন ফাৰ্ম, মাজতে এইটো গেপটো আছে আপোনাৰ 50 ফুট গেপ আছে এইখন ফাৰ্মৰ পৰা এইখন ফাৰ্মলৈ। আৰু পানীটো ফিল্টাৰ কৰি পেলাই খুৱায়, আৰু মাজতে এইটো চাংঘৰ, চাংঘৰত থাকে ফাৰ্ম কৰি থকা অৱস্থাত। আৰু ভিডিঅ'টো বেছি দীঘলীয়া নকৰোঁ, এতিয়া ঘৰত যাব লৈছোঁ মই। আৰু আপোনালোকে ভিডিঅ'টো শেষলৈকে চাওক, দাদা ফাৰ্মখনত কেনেকৈ ফগিং কৰিছিলে সেই ভিডিঅ'টো দিছোঁ, আপোনালোকে ভিডিঅ'টো শেষলৈকে চাওক। আৰু ভিডিঅ'টো মই ইমানতে সমাপ্ত কৰিছোঁ, থেংক ইউ, বাই বাই, থেংক ইউ ফৰ ৱাচিং।